সাবস্ক্ৰাইব কৰক টেকনিক্ৰাফ্ট চেনেলটো আৰু নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ বেল আইকনটো ক্লিক কৰক। নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোক সকলোকে ৭৪তম স্বাধীনতা দিৱসৰ বহুত বহুত শুভকামনা জনালোঁ। থাম্বনেইলটো চাইটো বুজিয়ে পাইছে কি বনাম আজি মই স্বাধীনতা দিৱস বুলি ৱাল ঘড়ী এটা বনাম আৰু ইয়াৰ দ্বাৰা এইটোৱে মেছেজ দিব বিচাৰিছোঁ, সকলোৱে সময়ৰ মূল্য বুজি যাতে কামবোৰ ভালদৰে কৰি যায়। বাৰু যিয়ে নহওক, ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যোৱা ভিডিঅ'ত সোধা সাঁথৰৰ শুদ্ধ উত্তৰ দিয়াসকলৰ নামবোৰ মই কৈ দিওঁ। উত্তৰ অকল এজনেই দিছে, তেওঁৰ নাম হ'ল প্ৰতিভা কলিতা। আপোনালোক সকলোৱে সাঁথৰৰ নামটোত অংশগ্ৰহণ কৰিব আৰু যি জানে সকলোৱে উত্তৰ দিবলৈ চেষ্টা কৰিব। যোৱা ভিডিঅ'ত সোধা সাঁথৰটো আছিল ৫টা আখৰে মিলি পৃথিৱী বিখ্যাত নাম। প্ৰথমে তৃতীয় মিলি ধাতুৰ নাম, দ্বিতীয় পঞ্চমে মিলি পানীৰ নাম, প্ৰথমে পঞ্চমে মিলি বৃক্ষৰ নাম, তৃতীয় চতুৰ্থ মিলি প্ৰাণীৰ নাম। এইটোনো কি কোৱাচোন ভাই? ইয়াৰ উত্তৰ তাজমহল। আজিৰ সাঁথৰৰ বাবে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক। গতিকে দেৰি নকৰি বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ।
বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে চাই যদি ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰো কৰি দিব আৰু যিসকল মোৰ এই চেনেলত নতুন তেওঁলোক সকলোৱে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো টিপি অল অপচনটো ক্লিক কৰি দিব আৰু যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰিব এতিয়া বলক আজিৰ হাতৰটো লৈ যাওক জলতো নাই স্থলতো নাই পিতাই আনিলে বজাৰত পায় ইয়াতে থলো ইয়াতে নাই পিতাই সুধিলে কি কম ভাই উত্তৰটো সকলোৱে কমেন্টত জনাব আৰু নতুন নতুন ভিডিঅ'ৰ আপডেট পাবৰ বাবে আপোনালোকে মোৰ ফেচবুক পেজটো লাইক কৰি দিব আৰু ইনষ্টাগ্ৰাম আৰু টুইটাৰটো মোক ফলো কৰিব পাৰিব সকলো লিংক ডেসক্ৰিপচনত দিয়া আছে জয় হিন্দ জয় অসম